আসলে আমাৰ আজি আমাৰ ড্ৰাইভ চলি আছিল মানে এনজিঅৰ ওপৰত জাবৰ জঠৰ কট পেলাই তেওঁলোকে এনজিঅক জাবৰ দিয়ে নে নিদিয়ে প্লাছ তেওঁলোকৰ লাইচেঞ্চ আমি চেক কৰিছিলোঁ আমাৰ আজিকালি ৰাতিও অভিযান চলে Last tekhetor jikhini iyat mangkho palu di freezer ei mangkho to asolote iyar ekhopta agor aru etu enuka mangkho tat mane aru sabole no ari aru ekhopta purona mangkho khuaise tenuka hobo sage aru teo deep freeze to torot pok jama hoise ore tenuka dekhe pai ami etu ami seal kori dilu aru teo lokor uporot prokhakhone jitu byabostha loi hei mote amar iman khon man hotel apnaloke seal koise aji ami dukhon korilu iyata ghon korilu ekhon ki ki restaurant asile ekhon মাদ্রাস চিকেন তেওলোকৰ লাইসেন্সৰ এভিডেন্স আছে তেওলোকৰ দুখন লাইসেন্স যাব লাগে এখন ভেজ এখন নন ভেজ এখন লাইসেন্সতে চলি আছে তেওলোকৰ কিচেন বহুত আনহাইজেনিক আছিল কিন্তু তেওলোকৰ এখন আমি সিল কৰি দিলোঁ গেলি গেলি যোৱা নাইটো মানে মাংসটো মানে দুটা মুৰ্গী আয়োজ হৈ গৈছে আয়োজ হৈ যোৱাৰ কাৰণে মানে নতুন মাংস হয় আই যোৱাৰ কাৰণে বন্ধ কৰি দিছে পগলা নাই নহয় ক'ত পগলাইছে নাই পাব পোক পোৱা নাই পোক পোৱা নাইতো মানে মাংসটো আহি পুৰণা নহয় মানে নতুন মাংস আহি আহি হৈ গৈছে আহি যোৱাৰ কাৰণে বন্ধ কৰি দিছে ফ্ৰিজত ৰাখিব লাগিব বেয়া হৈ যাব ন আহি যোৱাৰ কাৰণে বন্ধ কৰি দিছে নাই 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 সেইটো হোৱা নাই কিন্তু মানুহ মাংসটো আহি যোৱাৰ কাৰণে মানে হেৰি কৰিলে কমপ্লেইনো সেনেকুৱা হোৱা নাই মালিক নাই মালিক মালিক নাই দিলকুশ পাঞ্জাবী ধাবা মালিকৰ নামটো কি কি নাম আছিল মালিকৰ গুৰুজিৎ সিং ক'ৰ হয় মালিক মালিক ইয়াতে হয় ইয়াতে থাকে কোৱাচোন কি কৈছিলে কি কৈছে মানে ষ্টাফবিলাকে যিবিলাক শুই আছিলে ষ্টাফ ৰুমত মানে দিনত ডিউটি কৰা ষ্টাফবিলাক ৰাতিৰ ওপৰত শুই আছিলে এই শুই থকা মানুহবিলাকে ওলাই দিছে ষ্টাফবিলাকে লৈ দোকানখনত কি পালে পুলিচে আহি সেইটো চিকেনৰ চিকেন মানে দুটা চিকেন ফ্ৰিজত থকা আছিলে মানে এইটো আইচ হৈ আছিলে সেইটোৱেই মানে দিনত থৈছে এইটো আইচ হ'ব এইটো এইটো বাহিৰত ওলাই থ'লেতো বস্তুটো বেয়া হ'ব ফ্ৰিজত থৈছে আইচ হৈছে আপোনালোকে চাব পাৰে যদি পুলিচ অফিচাৰ যিবিলাক আহিছে সিহঁতে মোবাইলত ৰেকৰ্ডিং কৰিছে আপোনালোকে চাই লওক সেইটোৰ কাৰণে মাৰিছে চিকেনটো আইচ হোৱাৰ কাৰণে কাঢ়িছে এইবিলাক চিকেন আইচ হোৱা চিকেন কিয় খোৱাব আইচ হোৱা চিকেনটো নহয় যিকোনো বস্তু এটা কিনি আনি ফ্ৰিজত ৰখাৰ ফ্ৰিজটো কিয় কাৰণে আহিছে বস্তুটো যাতে ভাল থাকে সেইকাৰণে মানুহে ফ্ৰিজত বস্তু এটা থয় সেইটো আইচ হৈ গ'ল বস্তুটো আইচ হোৱাৰ কাৰণে এইটো বন্ধ কৰিছে এইটো কথা হ'ল নেকি এইটো কওকচোন আৰু ষ্টাফবিলাক যিবিলাক দিনত ডিউটি কৰা ষ্টাফবিলাক মানে আমাৰ ছিফ্টি ডিউটি হয় দিনত ডিউটি কৰা ষ্টাফবিলাক মানে ওপৰত শুই আছিলে ষ্টাফ ৰুমত সেই ষ্টাফবিলাকে টোপনিৰ পৰা উঠাই বাহিৰত ওলাই দিছে এইটোতো যুক্তি নহয় নহয় মানুহ পোক নাই এইটো মিছা কথা কৈছে পোক পোক হ'বই নোৱাৰে এইটো আইচ আইচ কিনা বস্তু সেইটোত আপোনালোকে চাই ল'ব সুধি লওক আপোনালোকে কিহৰ কাৰণে বন্ধ কৰিছে এইটো আপুনি এইটো ভিডিঅ' সিহঁতে ভিডিঅ' কৰিছে আপোনালোকে ভিডিঅ'ত চাওক আপুনি মই পুলিচে মিছা কথা কোৱাটো কোৱা নাই আপোনালোকে ভিডিঅ'ত চাওক কি কৰিছে এইটো এইটোতো ফ্ৰিজত চিকেন পাইছে জুপিছ জুপিছ চিকেন পাইছে আইচ হৈছে পোক নাই পোক নিৰ্দিষ্ট পোক নাই এতিয়াও চিকেন আছে সেইটো চিকেনটো এতিয়াও আছে আপোনালোকে চাওক বাৰু চিকেনটো এতিয়াও আছে এইটোতো নহয় যে বোলে চিকেনটো সিহঁতে লৈ গ'ল বাৰু এতিয়াও আছে চিকেন দোকানৰ ভিতৰতে আছে হে বোলো ফটো মাৰি লৈ গৈছে চেম্পুলটো একো নিয়াটো মই দেখা নাই